নাম মৃদুপৱন বৰা আৰু আপোনালোকে চাই আছে মৃদুপৱন অফিচিয়েল আৰু মই পেইণ্টিং কৰিছোঁ আপোনালোকে চাই ভাল হ'ব বুলি আশা কৰিলোঁ আহকচোন ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ ডাঠ হালধীয়া ৰং বগা ৰং মিহলি কৰি ৰংটো কৰিব সেউজীয়া ৰং কৰিব সেউজীয়া ৰং ক'লা ৰং মিহলি কৰি ৰংটো কৰিব নীলা ৰং ক'লা ৰং মিহলি কৰি ৰংটো কৰিব নীলা ৰং বগা ৰং মিহলি কৰি ৰংটো কৰিব ডাঠ হালধীয়া ৰংটো কৰিব ক'লা ৰং বগা ৰং মিহলি কৰি ৰংটো কৰিব ৰঙা ৰং কমলা ৰং মিহলি কৰি ৰংটো কৰিব সেউজীয়া ৰং হালধীয়া ৰং মিহলি কৰি ৰংটো কৰিব সেউজীয়া ৰং ক'লা ৰং মিহলি কৰি ৰংটো কৰিব ভিডিঅ'টো চাই ভাল পালে বুলি ভাবিছোঁ আৰু এয়া আমাৰ সহক আৰু মোক বহুত সহায় কৰে তেওঁলোকে মই চিনাকি কৰি বিচাৰিছোঁ এয়া বাপী ভূঞা এয়া ৰাহুল ৰাজখোৱা হাই আৰু এয়া মিন্ময় বৰা আৰু যদি ভিডিঅ'টো ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ কৰিব লগতে ছাবস্ক্ৰাইব কৰিব ধন্যবাদ জয় আই অসম জয় হিন্দ